গাইস ফাইনালি এতিয়া আহি পালো আয়াংখোমত আৰু এইফালে পুনম বা হাই গুড মৰ্নিং ফার্স্ট কেনেকুৱা লাগিছে মাজুলী আহি ভালে লাগিছে বাৰু এতিয়ালৈকে জেগা আছোৱা নাই ইয়াতে আছো কালিৰ পৰা বাৰু গাইস ফাইনালি পুনম বাৰ বাইকত ফার্স্ট টাইম উঠিছো ও ভাই মোৰ ড্ৰিম বাইক হয় এখন হয় নেকি আপোনালোকে সাপোর্ট কৰো মই লম সাপোর্ট কৰিব জলদি জলদি ইয়াকে সাপোর্ট কৰো সাপোর্ট কৰি দিব সবে আৰু যাতে ইউ আৰু আগ বাঢ়ি যাব পাৰে মাইক হেল্ল' গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল নীতিশ ব্লগ মোৰ নতুন এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া মই গৈ আছোঁ ডেকাচাঙত আমাৰ সকলোৰে চিনাকি ৰাইডাৰ পুনম মাজুলীত আহিছে ডেকাচাঙত আছে এইকাৰণে মই একদম জল্দি জল্দি ওলাই গৈছোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু যোনে যোনে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ডাইৰেক্ট ডেকাচাঙত আপোনালোকক লগ পাই আছোঁ ও ভেৰি এক্সাইটেড মানে এতিয়া আহি পালোঁ আয়াংখোমত আৰু বাঘ দেখিলোঁ ভিতৰতে আছে বাইকখন কল ষ্টাৰ্ট দি আছে গেট মাৰি থৈছিলে দাদাই খুলি দিছে এতিয়া মজাকৈ সোমাই লগ কৰোঁগৈ ফাইনেলি এতিয়া আহি পালোঁ আয়াংখোমত আৰু এইফালে চাওক পুনম বা আজি ফাৰ্ষ্ট টাইম লগ পাইছোঁ হাই গুড মৰ্ণিং ফাইনেলি পুনম বাক লগ পালোঁ আজি ফাৰ্ষ্ট টাইম ইমান ভাল লাগিছে মোৰ কথাই ওলোৱা নাই ত' ফাৰ্ষ্ট কেনেকুৱা লাগিছে মাজুলী আহি ভালে লাগিছে বাৰু এতিয়ালৈকে জেগা চোৱা নাই ইয়াতে আছোঁ কালিৰ পৰা বাৰু নদীটো অলপ চালোঁ আৰু আৰু আজি কি কি আছে চাওঁ মাজুলীত আৰু বহুত আছে চাবলগীয়া এই সত্ৰকেইটা চাব পাৰে আমাৰ আউনীআটী সত্ৰ আছে আৰু চামগুৰি সত্ৰ সেইকেইটাই চাব যাম বাৰু এতিয়া মই চাওক বাৰ বাইকটো এইফালে আছিলে মানে ৰ'দ দি আছিলে যে ইয়াৰ পৰা মানে ক'ত যাবলগীয়া প্লেনিং আপোনাৰ প্লেনিংটোতো তেনেকৈ একো নাই এতিয়ালৈকে ইয়াৰ পৰা ওলাই পেলাই চাওঁ ক'ত যাওঁ চ' এডভান্স কংগ্ৰেচুলেশ্যন 1 লাখ অঁ 1 লাখ হ'ব আৰু ন হয় নেকি আপোনালোকে সাপোর্ট কৰো মই লম সাপোর্ট কৰিব জলদি জলদি ইয়াকে সাপোর্ট কৰো সাপোর্ট কৰি দিব সবে আৰু যাতে ইউ আৰু আগ বাঢ়ি যাব পাৰে মাইক সাইক লৈ ঘূৰিব পাৰাকে মোৰ একদম ড্ৰিম লাডাখ সাডাখ যাবলে কি কও আৰু হৈ যাব মই সেকেন্ড সব হৈ যাব থার্ড চেম পাম আৰু কালি আমাৰ এক্সাম খতম হয় এক্সাম হে খত ভালে তেতিয়া এতিয়াতো ঘূৰিব পাৰো আৰু ধুনীয়াকে তুমি কি দি আহিছা স্কুটি মোৰ বাইক আছে গ্লেমাৰ বাইক এইটো লৈ ঘূৰি ফুৰি থাকো ভালে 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 আছে ভালে আছে ৰেছপঞ্চ পাওঁ অলপ কেতিয়াবা ঠিকে আছে ঠিকে ভালে মই চোৱা নাই বাৰু তোমাৰ ব্লগ চাব লাগিব মাই গড গাইজ বিশ্বাস কৰিব পৰা নাই মানে ইমান দিনৰ পৰা ব্লগত চাই থাকো ন আজি ফাৰ্ষ্ট টাইম লগ পাইছোঁ ইমান ভাল লাগিছে আৰু এতিয়া বাৰ বাইকতে বহি আছোঁ বাহ কি মজা ৰাইডাৰ পুনম চ' গাইজ এতিয়া বাই পেকিং কৰিব গৈছেগৈ কাপোৰ কানিবোৰ আৰু ইয়াৰ পৰা ওলাবগৈ আৰু মই অলপ জেগাবোৰ দেখাব লৈ যাম গাইড কৰিব অলপ বায়ে চিনি নাপায় ন মই এনেকৈ লৈ যাম আৰু আমাৰ সত্ৰকেইটা দেখাম চামগুৰি সত্ৰ আউনীআটী সত্ৰ ভালকৈ এক্সপ্ল'ৰ কৰিব ন মাজুলী চ' আজি ইয়াৰ পৰা ওলাই যাবগৈ চ' মোৰ একদম বহুত ভাল লাগিছে আৰু কি ক'ম আৰু মজা চ' গাইজ এয়া চাই লওক বাৰ বাইকখন একদম মোবাইলত মানে ইমান সৰু সৰু লাগে বাট একদম ৰিয়েলকৈ বহুত ডাঙৰ 390 আগতে বিকাশ দাৰ কোনো চাইছোঁ বাৰু বহুত ডাঙৰ হয় বাইকখন মোবাইলত মানে সৰুকৈ ওলায় চাওক বাই লৈছে হে এমআই হোৱা নাই কি মজা গাইজ মোৰ ড্ৰিম বাইক এইখনেই হয় গাইজ মানে মই এডভেঞ্চাৰ কৰি ভাল পাওঁ লাহে লাহে লৈ আছোঁ এতিয়া বয়সো হোৱা নাই ইমান বাইকখনৰ চিনেমেটিক শ্বট চাই লওক গাইজ सो गाइस आप लोग अभी तक मेरा चैनल को सब्सक्राइब नहीं किया तो प्लीज़ सब्सक्राइब कर दो जल्दी जल्दी 20K करा दो ना यार सो बहुत अच्छा लग रहा है आज हमारा पूनम दीदी को मिल के सो बा अभी निकल रहा है अभी हम थोड़ा माजुली को हम घुमाएगा इधर हमारा माजुली पे तो सत्र है हमारे आउनीआटी सत्र एंड सामगुरी सत्र सो
बाको एक्सप्लोर कराऊंगा अच्छा से मजुली को. सो आप लोग वीडियो को देखते रहिए, आप लोग वीडियो में बने रहिए. तो এইটো আয়া হুকুম বায়ে ওলাই আছে, মই অলপ ওয়েট কৰো বাক ওলাওঁতে টাইম লাগে ন, অলপ ৰৈ আছো মানে. আপোনালোকে আহিব ডেকা চাঙত, ইয়াত মজা মজাকৈ ৰুম পায়, এইবোৰ চাওক না কি ধুনীয়া ধুনীয়া চাংঘৰ. আৰু এইফালে বাৰ বাইকখন আছে, নামটো কি দিছে নাজানো আজি বাইকখনৰ. চ' এতিয়া ফোনটো অলপ চাৰ্জ দিওঁ. গাইজ ফাইনেলি এতিয়া ৰেডি আৰু বা ওলাই আহিলেগে. ৰাইডাৰ প্ৰণাম. পেকিং চেকিং কৰি আমি ইয়াৰ পৰা মজাকৈ ওলাই যাম. চ' ফাইনেলি পেকিং হৈ গ'ল, এয়া চাব পাৰে ইমান বস্তু কেৰি কৰিছে. আৰু জেকেটটো পিন্ধা নাই ইমান গৰমত ন, বাবা গৰম লাগিছে এতিয়া পিন্ধি নাই, পিছত ৰাস্তাত যাওঁতে পিন্ধিম আৰু. চ' এইফালে হেলমেট পিন্ধিব ডাইৰেক্ট, এতিয়া আমি যাম আউনীআটী সত্ৰ. চ' মই ইমান ৰাস্তাত ব্লগ নবনাওঁ, গপ্ৰ চপ্ৰ নাই. চ' অলপ অলপ দেখাম আৰু গাইজ. চ' লেটছ গ', মোৰ বাইকখন বাহিৰতে আছে. চ' বা লাহে লাহে গৈ থাকোঁ ন, চলো. ইয়েছ, চ' লেটছ গ'। ফাইনেলি আমি আহি পালো আউনীআটী সত্ৰ, এতিয়া ভিতৰত সোমাও. এয়া গেটটো চাওক, বহুত দিনৰ মূৰত আহিছোগে ন আমিও, মই কি ক'ম আৰু. যাক আমি ভিডিঅ' চাই থাকোঁ আজি, তাইৰ লগতে ৰাইড কৰিছো. গাইজ হাম লোক ফাইনেলি পৌঁছ গিয়া আউনীআটী সত্ৰ. গাইজ ফাইনেলি আমি এতিয়া সোমালো আউনীআটী সত্ৰৰ ভিতৰত, আৰু কোনো মানুহ চানুহ নাই ইয়াত, শান্ত. বায়ে ব্লগ বনাই আছে, ডিষ্টাৰ্ব নকৰোঁ. অ' মাই গড গাইজ, চাওক না কিমান ডাঙৰ ডাঙৰ মাছ. এই নামকেইটা কি, সোণালী খাপ ন? সোণালী খাপ দিন হ'ল, বহুত দিন হ'ল, বহুত ডাঙৰ ডাঙৰ চান. গাইজ চাওক না কি মজা মজাকৈ মাছ. চাউণ্ডটো শুনক না কেনেকৈ খাইছে. চ' বা কেনেকুৱা লাগিছে আউনীআটী সত্ৰত আহি? বহুত ভাল লাগিছে, যি যি বস্তু দেখা নাই মই সব ইয়াতে দেখা পাইছোঁ. আগৰ পুৰণা 400 বছৰৰ বস্তু, বছৰৰ আগৰ বস্তু মই দেখা পাইছোঁ. বাৰ ব্লগত সব একদম ইয়াৰ অলৰেডি কভাৰ কৰিছে, আপোনালোকে তাতে চাব পাৰিব. মই দেখাব আহিছোঁ. আৰু ভিতৰত বহুত শান্ত ন, বহুত ভাল লাগিছে. শুই থাকিব মন গৈছে একদম, বিছনা এটা বাহিৰত লৈ পেলে. বা কালি আহিলে মাজুলীত, এৰাতি থাকিলে, আজি ক'ত যাব জানো? এতিয়া আজি থাকি দিয়া আৰু, বা কালি ৰাতিপুৱা গুচি যাবগে. সেইটো ভাবিব লাগিব ৰ, এতিয়াতো 12:30 হৈছে. আৰু চাবলগীয়া কি আছে ইয়াতে? চামগুৰি সত্ৰ, তাত মানে মুখা মাজুলীত যোনটো মানে ৰাসত যে পিন্ধে সেই মাছটো, এইটোৱে ফেমাছ, এইটো চাব যাম ন এতিয়া? চাবও পাৰি, যাব পাৰি. বেছি দূৰ নহয়, ইমান মানে হ'ল ফাইনেলি আমি এতিয়া যাবগৈ লৈছো. মজাকে ভিতৰত চালো আৰু বাও পুৰা ৰেডি. চ' এতিয়া বা ভোক লাগিছে, কিবা এটা খাই লওঁগে ন, এতিয়া খাই লওঁগে মনিষা বেকাৰীয়ে যাম এতিয়া. চলো লেটছ গ' বৰিং হ'ল নি বাহিৰৰ ৰৈ ৰৈ, চ' লেটছ গ' গা ধোৱা নাই, গান নোধোৱাৰ কাৰণে নোসোমালে. চ' ফাইনেলি আমি আউনীআটীৰ পৰা আহিলোগৈ এতিয়া মনিষা বেকাৰীত, বাৰ ভোক লাগিছে এইকাৰণে এতিয়া চল মিকমা. চ' কিবা এটা খাই লৈগৈ বাই, চ' আমাৰো গৰম উঠিছে, এচিৰ ভিতৰত অলপ বহোগৈ. চ' গাইজ পুনম বাই আমাক কিনি দিলে স্প্ৰাইট, চ' আমিয়ে কিনি খুৱাব লাগে, বাট কি কৰিম আৰু ন, আমাক খুৱাইছে. ৰাতিপুৱা ভোকো লাগিছে, এতিয়া কেইটা বাজিল? 1 বাজিলে, মৰ্ণিং পৰা একো খোৱা নাই ন, তই খালি? হা তই খালি, মই খোৱা নাই.
বাঘ লগ করার কারণে। সো এইফালে বায়ে পাসপোর্ট খাই আছে আর এইফালে ভাইয়াত আছে। এই খাই লওয়া রে, এই এইফালে স্যার গাইস, এটা সোয়ালি হেলমেট লগাই ললো সাও, এই চুলি লাগি আছে, একদম লেডিজ বাইকার হয়ে গেল। হেলমেটটা বহুত কমফর্ট আছে। সো বায়ে কিবা খাই আছে ফাস্ট ফুড, তারপর ডাইরেক্ট আজ ইয়াপা ওলাই যাম আর। সো আপনাদের ব্লগটা কন্টিনিউ চাই থাকব গাইস। লখিমপুর ন, আজি লখিমপুরতে থাকা হব না, চাও আৰু কিমান দূৰ যাব পাৰো, সব কিমান দূৰ চলে বাইকটো, আকৌ বাই আহিবগে ৰাহত ন, আজিলৈ ইমানেই আছিলে ব্লগটো, বাই বাই আৰু গাইজ। সো গাইজ, বার লগত আহি আহি আমি ঢকুয়াখানা পালোগে, আমি গমে নাপালো ঢকুয়াখানা পাই গৈছে। সো এইটো নামসিং রেস্টুরেন্ট, একদম ফেমাস এইটো নামসিংটো, আমি ইয়াত পালোগে আৰু ইয়া পা নাযাও আৰু ঢকুয়াখানা পা। সো বাই বাই আৰু ন।